আজি বাপুৰ জন্মদিন আজি ভাবছিলো ঠগি এখন দওঁ তিৰিমাখনকো মাতবা যাবা আছে এই বৰিটোৰ উঠা হোৱা নাই থাম থামকে বাগাত দি আছে তাই বেটি বেলি যাই ওপৰত পালাক মাথাৰ ওপৰত এতিয়ালৈকে হোৱা নাই উঠা সেই ৰাতিটো দিনটো মোবাইল চাই থাকব এটা কাম কৰবা নৰে বৰি উঠছা না নাই বৰি বৰি উঠা হৈছিলে নাই আটা বাবা হলে কেইটা বাবা দিছি কুবাও নেদে ভালকে আজি বাবু জন্মদিন আজি মাত্ৰ আটা বাৰি থাকক অলপ সহায় কৰি দিবি এই দিনটো মোবাইল টিপি থাকা হয় না ইমান ঠাণ্ডা তোক জলদি ৰাতি বাগাত দিবা দওঁ বাগাত নেদা জলদি আইছা যাইছো বাবু জন্মদিন কিমান দিন যাই আছো তোকতো একো মুখি নাই ঠাণ্ডা মস্ত অলপ সহায় কৰি দিবি আজি বাপুৰ জন্মদিন আপুনি এই ঠাণ্ডা মাহত কি কৰি আছে ঠগিৰ কাৰণে যোগাৰ কৰি আছো আৰু ইফালে সেই মানুহ মাতবা যাবা আছে মোৰ কিহৰ মানুহ চানুহ মাতবা লাগে নামকে দিয়ক আমি খাই থৈ দিম কিয় বৰ পাপিষ্ঠ এটা কাম কৰি নিজাচোন বাচনখিনি লৈ নি জলদি বা এই ঠাণ্ডা মাহত বাচন ধুবা লাগব ধুবা লাগব তো মই নৰো পানী চাই লাগবা পাৰবি যা বহুত ঠাণ্ডা লাগছে ঠেং ভাঙিম যা আৰু অলপ শুন পাব নালগে তাই খুব আহিছে বেটি ৰাতিটো সেই মোবাইলটো টিপি থাকব ৰিল না ফিল চাই থাকে তাই যা জলদি তাই বাচনখিনি আছা না নাই চাচোন কেনে আল কাটৰা হেন কেৰাহী এইটো আৰু কেৰাহী হৈ আছে না মুগা মাখান ধুবা কাৰণে থৈ দিছো নিজেও তো ধুবা পাৰে কি মুৰাই বেটি চাচোন আপুনি কেৰাহীটো কেনে পয়া লগা কেৰাহী পয়া লাগবে খাবা বাচ্চা দেখোন মই এতিয়া ধুবা লাগব দেখছি না মই হাতত কাজাল একো নহয় দে খাবা বাচ্চা যদি একদম ধুবা লাগবে তাই ধুবা নিদিম মই ইমান কাম বস্তু কৰি আছো কাম বস্তু দেখাবা নাই নেকি মাথা ভাঙিম কৰ জলদি কেনেকে ধুবা এইটা পয়া লাগে কি কৰো এটা কাজাল হ'ব দে চাকৰি ধুলি যাব নহয় আপনিও তো ধুবা পাৰে এই ঠাণ্ডা মাখান মাখান কৰবা দিয়ে মই কি কিয় মৰবা আহিছিলো বেটি অধাচাৰী লক্ষণ কি বাচন থাকছ বাৰছে কিয় মই ধুম বিয়া হৈ কিয় আহিছিলে আগতে মই এইগিলাখান ধুই পোৱা নাই ধুবা পাতবি দে মেগী বাচন তই খাইছিলো দেখোন সেই মেগী খাইছে কৈ দে মই কাঢ়ি মাখান ধুম আপুনি হেৰিটো ধুৱক আৰু কাটা লগা বাচনটো ধুৱক কিয় ধুমে মই নুধুৱাও এই বুঢ়ী মাক যে বাচন ধুবা দিয়া লাজ নাপাৱ তই সেইটো দেখোন দেখাই পা নাই দেই ল যিটো দি ল কৰি থাক ইনকে থাকব কিন্তু কাজা কাজা হৈ থাকব আৰু কাটা লাগিয়ে থাকব মই ধুবা লাগে ধুম এই ঠাণ্ডা মাখানত বাচন ধুবা দিছি নিজেতো ধুবা পাৰে মোৰ কাৰণে ৰখি থাকে খালি মই ইনকে এনে ধুই থৈ দিম নহলি নাই লাগে ইমান ঠাণ্ডা লাগছি মনে চলি মাতি উঠৈছি ফাঁচি গেল কি কৰোঁ এতিয়া হাত দুখন ভাঙিম তোৰ ভালে হ'ব দিয়ক মই ঘৰতে বাগান থাকব পাৰিম ঠাণ্ডা পানী লাৰবাই নৰিবা হ'ব নহ'লে নাই তাই কি কৰোঁ এইখন দিয়ে দিব এইখনটো পানী লাৰবাই লাগিল দেখোন ৰখি থাকে নিজেওতো ধুবা পাৰে নিজেও কম নহয়
কথা মাতি আহোঁ ৰ আৰু এই বড়িটোই গা চা ধুব না নাইবা বড়ি বড়িয়ে কিয়ে গা নুধ হাও বাপাৰ দুখন আজি জন্মদিনে তই একদম ভালকে গা চা ধুই একদম ঘৰটো চিন কৰি থাকিবি বুজছা কি ঠাণ্ডা লাগছি চৈতান নাই নেকি তোৰ চৈতান আছে দে বাপাই ইমান চৈতান এখন কিনি দিছি দেখোন কিয় ভৰি হাত ধুবাই আজি বাপাৰ সেই জন্মদিনৰ দিনা তই আৰু কি গান ধয়ে পাপিষ্ঠ কাপোৰ লৈ যা বাথৰুমত আৰু মই আহি আছো ঘৰটো চিকচিকা কৰি থবি নহলি ঠেং ভাঙিম তোৰ মই গা ধুব লাগে এই ঠাণ্ডাত মই কোনদিনা জিংকে গা ধুম সিংকে গা ধুম বাথৰুমত সোমাম আৰু অলপ মই ধুম যাওঁ কৰিম দিয়ক আপুনি আৰু লেকচাৰ মাৰি নাথাক যাওক ভালকে ধুম যাওক তোমাৰ মানুহ অলপ ঠাণ্ডা পইচাখিনি আনবা পাৰিলো দেখোনে মই খালি হাতে আৰু তেল আৰু কি আনিম যাওঁ ৰ পইচাখিনিও লৈ আহোঁ আৰু এই বড়ি কিবা গা ধুৱে তাই আজিকালি মোৰ অলপ সন্দেহ লাগছি ৰ তাই যিহে গা ধুৱে মই আৰু লৈ দেখোনে তাই চাওঁ ৰ নকওঁ কেনেকৈ আৰু অলপ কোনে আৰু ইমান হেৰি কৰিব এই দেখি কিবা গা ধুইছি চাওঁ ৰ মই মানে বোলা এই মুক্তিত গা ধুই আছে কৃষ্ণ কপাল শান্তি শান্তি হৈ গ'ল Kan kalau kalaban bisa lo balap pura, ya, namanya. Hai, ini tenda, apa ini tenda? Ini kita kali ini. Tahu? Oh, maknya ada kok? Kita isi. বহুত আগতে আহিছো তোৰ গাধা লক্ষণে চাই আছিলো মই কিয় মই তোৰ গা ধুইছো কেতিয়া পৰা তই কি যিহে মুক্তিত গা ধুইছা অদাচাৰী মই নেদেখা বুলি ভাবছা নেকি কেতিয়া পৰা 1 ঘণ্টামান হ'ল বেটি 1 ঘণ্টামান হ'ল চিটকে চিটকে দেখোন গা ধুই আছে পানী মাখান ৱালত পানী মাছছা কিবাহত পানী মাছছা বা দেই চাই আছিলো এই ফুটাটো দেখা পানে নেকি সেই দেখোন কিমান ডাঙৰ এটা বংলা ফুটা আছে চামে তো তোৰ মই মতি গতি গম পাইছো নহয় সেই কেইদিনমানৰ পৰা গমে পাইছো বৰ গা ধুইছ কেনে বগা হৈছো মিছা এই কিবা বডিত খেচতে খেচতে কিবা কিবি চাফা হৈছে তই ক'ত যাব খুজি আছা ৰচোন খুচচোন ইফালে ঘূৰ কি কৰে গৈ নে কবাইছা তই চত্ৰম তক বেটি জুই উঠি আছে একদম গাটো